হেল্ল' এভৰিৱান, আপোনালোক সকলোকে আকৌবাৰ আদৰণি জনাইছোঁ আছামিজ কিচেন চেনেললৈ। আজি আপোনালোকৰ ওচৰলৈ খুব সহজতে বনাব পৰা কেণ্ডি আইচক্ৰীমৰ এটা ৰেচিপি লৈ আহিছোঁ। আচলতে কেণ্ডি আইচক্ৰীম বনোৱাৰ আইডিয়াটো মই ইউটিউবৰ পৰাই পাইছিলোঁ। এই আইচক্ৰীমটো বহুতেই বিভিন্ন ধৰণেৰে বনায় আৰু ময়ো নিজা ধৰণেৰে ট্ৰাই কৰি চাইছিলোঁ। আইচক্ৰীমটো খাবলৈ ভাল হোৱাৰ বাবে ভাবিলোঁ আপোনালোকৰ লগত আইচক্ৰীমটো কেনেকৈ বনাব পাৰি শ্বেয়াৰ কৰোঁ। এই আইচক্ৰীমটো খাবলৈ খুবেই টেষ্টি হয় আৰু মই ভাবোঁ এই গৰমৰ দিনকেইটাত সৰু ল'ৰা ছোৱালীয়ে এই আইচক্ৰীমটো খাবলৈ নিশ্চয় ভাল পাব। তেনেহ'লে ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আমাৰ চেনেলটো যদি আগতে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিবলৈ আপোনালোকক ৰিকুৱেষ্ট কৰিলোঁ আৰু আগলৈ আমাৰ চেনেলত দিয়া ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰি দিব। কেণ্ডি আইচক্ৰীম বনাবলৈ মই যিখিনি বস্তু ব্যৱহাৰ কৰিছোঁ আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মই 10 টকাৰ কেণ্ডিমেন লৈছোঁ। ইয়াতে প্ৰায় 20টামান কেণ্ডি আছে। মই আইচক্ৰীম বনাবলৈ অৰেঞ্জ ফ্লেভাৰৰ কেণ্ডিটো লৈছোঁ। আপোনালোকে যি ফ্লেভাৰ ভাল পায় সেইটো কেণ্ডিয়ে ব্যৱহাৰ কৰিব পাৰে। কেণ্ডিমেনৰ বহুতকেইটা ফ্লেভাৰৰ কেণ্ডি পোৱা যায়। মেংগো ফ্লেভাৰ, ক'লা ফ্লেভাৰ, পাইনএপল ফ্লেভাৰ, বানানা ফ্লেভাৰ, এনেকুৱা বহুকেইবিধ সোৱাদৰ কেণ্ডি পোৱা যায়। আপোনালোকে যিকোনো এবিধ কেণ্ডি ব্যৱহাৰ কৰি আইচক্ৰীম বনাব পাৰে। এতিয়া মই কেণ্ডিকেইটাৰ বাকলিখিনি এৰুৱাই ল'ম। গোটেইকেইটা কেণ্ডিৰ মই বাকলিখিনি এৰুৱাই ল'লোঁ। এয়া এটা খুন্দনা লৈছোঁ। ইয়াতে কেণ্ডিকেইটা অলপ অলপ ভাঙি ল'ম। 4-5টাকৈ কেণ্ডি দি লৈছোঁ। একেলগে বেছিকৈ দি ল'লে ভাঙিবলৈ অসুবিধা হ'ব। আপোনালোকে পটাগুটিৰেও কেণ্ডিকেইটা অলপ ভাঙি ল'ব পাৰে। কেণ্ডিকেইটা বেছি মিহিকৈ খুন্দিব নালাগে, অলপ অলপ ভাঙি ল'লে হৈ যাব। এয়া মই গোটেইখিনি কেণ্ডি ভাঙি ল'লোঁ। এতিয়া এই কেণ্ডিখিনি গলাই ল'ম। কেণ্ডিখিনি গলাবলৈ চচপেন এটা 2 কাপ পানী দি লৈছোঁ। এয়া ভাঙি লোৱা কেণ্ডিখিনি দি দিলোঁ আৰু লগতে 4 চামুচ চেনি দি ল'লোঁ। এইখিনি অলপ লৰাই মিক্স কৰি দিছোঁ। কেণ্ডি আৰু চেনিখিনি ভালদৰে গলি পানীৰ লগত মিক্স হৈ যোৱালৈ এবাৰ উতলাই ল'ম। এইখিনি উতলাই ডাঠ কৰিব নালাগে, মাত্ৰ কেণ্ডিখিনি গলি অহালৈ উতলালে হৈ যাব। 2 মিনিটমান পিছত এয়া চাওক কেণ্ডিখিনি ধুনীয়াকৈ গলি মিক্স হৈ গৈছে। এইখিনি আৰু উতলাই নাথাকোঁ, গেছটো অফ কৰি দিছোঁ। আপোনালোকে কেণ্ডি আইচক্ৰীমৰ এই মিক্সাৰটো এবাৰ মিঠাটো টেষ্ট কৰি চাব আৰু যদি মিঠাটো কম যেন লাগে বুলি ভাবে তেতিয়া নিজৰ সোৱাদ অনুযায়ী আৰু অলপ চেনি মিক্স কৰি দিব পাৰে। এতিয়া এইখিনি একেবাৰে ঠাণ্ডা হ'ব দিম। আইচক্ৰীমৰ মিক্সাৰখিনি একেবাৰে ঠাণ্ডা কৰি ল'লোঁ। এতিয়া আইচক্ৰীমখিনি ছেট কৰিবলৈ এয়া মই কেইটামান পেপাৰ কাপ লৈছোঁ। আইচক্ৰীমৰ মিক্সাৰখিনি কাপকেইটাত অলপ অলপকৈ ঢালি লৈছোঁ। আপোনালোকে আইচক্ৰীম থ'বলৈ আইচক্ৰীম মল্ড বা কুলফি মল্ড ব্যৱহাৰ কৰিবও পাৰে। মোৰ আইচক্ৰীম মল্ড নাই বাবে পেপাৰ কাপকেইটাই ব্যৱহাৰ কৰিছোঁ। আচলতে আইচক্ৰীম মল্ড কিনিবলৈ মাজতে বজাৰলৈ গৈছিলোঁ, কিন্তু নাপালোঁ। আইচক্ৰীম কেতিয়াবা মাজে মাজেহে বনোৱা হয় বাবে মই এনেকুৱা পেপাৰ কাপ ব্যৱহাৰ কৰিয়ে বনাওঁ। কাপকেইটা কাভাৰ কৰিবলৈ মই এনেকুৱা ফইল পেপাৰ সৰু সৰুকৈ কেইখনমান কাটি লৈছোঁ। আপোনালোকে ফইল পেপাৰ নাথাকিলে এনেকুৱা সৰুকৈ কাটি লোৱা প্লাষ্টিকৰ পেকেট ব্যৱহাৰ কৰিবও পাৰে। এতিয়া এখন ফইল পেপাৰেৰে কাপটো কাভাৰ কৰি দিছোঁ। পেপাৰ এখনেৰে কাপটো কাভাৰ কৰি দিলে আইচক্ৰীমটোত বৰফৰ পানী নোসোমোৱাকৈ থাকিব। এনেকৈ গোটেইকেইটা কাপ কাভাৰ কৰি ল'ম। কাপকেইটা কাভাৰ কৰি লোৱাৰ পিছত এয়া ৰাবাৰ বেণ্ড এডাল লৈছোঁ। ৰাবাৰডালেৰে ফইল কভাৰখন বান্ধি দিছোঁ। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই যদি ভাল পাইছে এটা লাইক কৰি দিব আৰু আপোনালোকৰ ফেমিলি আৰু ফ্ৰেণ্ডৰ মাজত আমাৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। এতিয়া এখন ছুৰীৰে ফইলখনৰ মাজত অলপ কাটি লৈছোঁ আৰু এয়া এডাল আইচক্ৰীম ষ্টিক লৈছোঁ। ফইলখনৰ কাটি লোৱা ফালেৰে কাপটোৰ মাজত ষ্টিকডাল সুমুৱাই দিছোঁ। আপোনালোকে আইচক্ৰীম ষ্টিক নাথাকিলে সৰুকৈ কাটি লোৱা বাঁহৰ শলা ব্যৱহাৰ কৰিবও পাৰে। গোটেইকেইটা কাপত মই আইচক্ৰীমৰ ষ্টিক কেইডাল সুমুৱাই ল'লোঁ। এতিয়া এই কাপকেইটা ডিপ ফ্ৰিজাৰত 7-8 ঘণ্টাৰ বাবে ৰাখি দিম। কাপকেইটা ফ্ৰিজত থওঁতে চাই ল'ব যাতে ফ্ৰিজৰ টেম্পাৰেচাৰটো হাই হৈ থাকে। 7 ঘণ্টামান ফ্ৰিজত থোৱাৰ পিছত কাপকেইটা উলিয়াই লৈছোঁ। আইচক্ৰীমখিনি ছেট হৈছে নে নাই চাই লওঁ আহক। প্ৰথমতে ৰাবাৰডাল খুলি ল'লোঁ। কাপটোৰ পৰা কাভাৰখনো এৰুৱাই লৈছোঁ। এতিয়া কাপটো দুহাতৰ মাজত লৈ অলপ অলপ ঘূৰাই দিলে হাতৰ গৰম পাই আইচক্ৰীমটো কাপটোৰ পৰা এৰ খাই আহিব। এয়া চাওক অৰেঞ্জ কেণ্ডি আইচক্ৰীমটো কিমান ধুনীয়া হৈছে। তেনেহ'লে দেখিছেনে কিমান সহজতে কেণ্ডি আইচক্ৰীমটো বনাব পৰা যায় আৰু গৰমত খাবলৈও বিৰাট টেষ্টি লাগে। এনেকৈ আপোনালোকেও কেণ্ডি আইচক্ৰীম বনাই চাব পাৰে আৰু ৰেচিপিটো কেনে পালে কমেণ্ট কৰি জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপিৰ সৈতে।